बुधवार निशा নিলিপ সমষ্টিৰ চাৰিহুটি ৱাৰ্ডৰ হানসেগাঁৱৰ বাসিন্দা লেভিন হানসেৰ অসুস্থ পত্নীক চিকিৎসাৰ ব্যৱস্থা নথকাৰ বাবে নীলিপৰ পৰা ডিফু চিভিল হস্পিটেললৈ আনিবলগীয়া হ'ল। কিন্তু ডিফু চিভিল হস্পিটেললৈ অনাৰ পিছ মুহূৰ্ততে মৃত্যু হ'ল লেভিন হানসেৰ পত্নী। এটা গুৰুত্বপূৰ্ণ বিষয়টো হৈছে যদি চাৰিহুটিৰ সাবচেণ্টাৰত চিকিৎসা কৰাৰ সুবিধা পোৱাহেঁতেন নিজৰ পত্নীক নেহেৰুৱালো হয় বুলি দুখ প্ৰকাশ কৰে লেভিন হানসে। আর চকিওয়ালা ব্লক প্রাইমারি হেলথ সেন্টারও কোনো ধরনের ব্যবস্থা নাই, আনকি 108-এর সুবিধাও অতি কম পরিমাণে পরিলক্ষিত হয়। ইতিমধ্যে মৃতদেহ ঘরলৈ নিবলৈ বিশেষ অসুবিধার সম্মুখীন হয়েছে তেওঁলোক। মৃতদেহ ঘরলৈ নিয়ার ডেড বডি কেয়ার সুবিধা নাই ডিফু সিভিল হসপিটালত। এই দুর্ভাগ্য পরিয়াল আর অল নীলিপ ইউথসকলে অতি শীঘ্রে নীলিপত চিকিৎসার ব্যবস্থার বাবে সুবিধা প্রদান করবলৈ অনুরোধ জানাইছে জিলা প্রশাসনক। আর ইয়ার লগতে চারিহুটি মেডিকেল সাব সেন্টার চিকিৎসালয়ের কন্ট্রেক্টরজনকো দায়ী ধরব লাগিব বলে দাবি করেছে। সাব সেন্টার চিকিৎসালয় যদি সময়মতে নির্মাণ কার্য সম্পন্ন হওয়া হলে এগারী রোগীর এনেদরে মৃত্যু নহলহেতেন। অল নীলিপ ইউ তরফের দুর্ভাগ্য পরিয়ালক কিছু পরিমাণ হলেও সহায় প্রদান করেছে বলে জানিপরা গেছে। ডিফুর এডভার্ট রহমানের সঙ্গে ক্যামেরা পার্সন লক্ষ্য নলা কিছু ডিফু সিভিল হসপিটাল কিছু মানে টোয়ার আজাদ প্রশ্নে গাড়ি সারি আজাদ প্রশ্নে মানে টোয়ার কে দাম আজাদ প্রশ্নে কষ্ট লামাকে আমি লাহে কিছু কিছু মানে মফি তুমি এবার আমি তুম ফোন আনিলো ঘুরে আসি নিলে মাথা দাম লাপাইলে তুম মানে চুহলা সিভিল আলং হাদাক তুম আনি বসামে ডাক্তার সামনে কম জয়নি আই সামনে কম জয়নি পাশে তুম সামনে পুরি পুচি বান করল আমি ডাক সামনে ডাকা না গেল নাম নাসি এমসর সামনে নাম গাড়ি সারি সামনে নন্সি গিরিলা নন্সি তামে মো আকো যাদু দুই বাজি আন সামনে রাহাই গাড়ি প্রবলেম না নন লকডাউনের ফল দিনক দিনে বৃদ্ধি হওয়া খাদ্য সংকটত ভুগিছে বহু লোক আর বহুতো সরকারি কর্মচারীও সাহায্য প্রদান করেছে। এই সময়ছোৱাত চিন্থং ডেভেলপমেন্ট ব্লকৰ কৰ্মচাৰী দৰ্শিং তৰণে নিজ কাঠিৰ ধন খৰচ কৰি প্ৰায় 13টা পৰিয়ালক চাউল আলু তেল নিমখ আৰু চাবোন আদি চংকানগাঁও আৰু কুঠেপি গাঁৱৰ অতি দৰিদ্ৰ সীমাৰেখাৰ পৰিয়ালক যোৱা 26 আৰু 27 এপ্ৰিলত সাহায্য প্ৰদান কৰে। খেৰণিৰ পৰা মোহন তৰণ, নিউজ 7 নৰ্থ ইষ্ট। যোৱা বুধবাৰে ডংকামুকাম চাৰ্কল কাৰ্যালয়ত পশ্চিম কাৰ্বি আংলং জিলাৰ অন্তৰ্গত 45জন সাংবাদিকসকলক দেশত লকডাউন প্ৰক্ৰিয়া চলি থকা সময়ত সাংবাদিকসকলৰ বাবে বৰ আনন্দৰ দিন হিচাপে উল্লেখ কৰিব পাৰি। যোৱা বুধবাৰে ডংকামুকাম চাৰ্কল কাৰ্যালয়ত পশ্চিম কাৰ্বি আংলং জিলাৰ উপায়ুক্ত বিষ্ণং বৈঠালাং সমষ্টিৰ বিধায়ক মানসিং ৰংপিৰ লগতে কাৰ্বি আংলং স্বায়ত্ত সাহিত্য পৰিষদৰ কাৰ্যবাহী সদস্য প্ৰদীপ ৰংপি আৰু মঙ্গল সিং টিমু আৰু আমৰেং সমষ্টিৰ MSC ৰীণা তেৰাপিয়ে পশ্চিম কাৰ্বি আংলং জিলাৰ অন্তৰ্গত প্ৰতি 45জন সাংবাদিকসকলক লকডাউন প্ৰক্ৰিয়া চলি থকা সময়ত এটা সহায়ৰ হাত আগবঢ়ায়। 45জন সাংবাদিকসকলক চাউল দালি নিমখ চাবোন তেল আৰু চেনিটাইজাৰ আদি সামগ্ৰী বিতৰণ কৰে। খামৰেণৰ পৰা ব্ৰিটিছ ৰহা, নিউজ 7 নৰ্থ ইষ্ট। যোৱা বুধবাৰে দলামৰাৰ বাসিন্দা পলচন তেৰণ আৰু দলামৰা আৰক্ষী থানাৰ OC ডুবজ্যোতি বৰা তেওঁলোক মিলি গাঁওবাসীক সাহায্য প্ৰদান কৰে। যোৱা বুধবাৰে দলামৰাৰ বাসিন্দা পলচন তেৰণে কাকজান গাঁৱৰ অতি দৰিদ্ৰ সীমাৰেখা অৰ্থাৎ দৈনিক হাজিৰা কৰি জীৱিকা নিৰ্বাহ কৰা লোকক খোৱা সামগ্ৰী বিতৰণ কৰি সহায় আগবঢ়ায়। এই বিতৰণ কাৰ্যত দলামৰা আৰক্ষী থানাৰ OC ধ্ৰুৱজ্যোতি বৰা সহযোগ কৰি প্ৰায় 60টা পৰিয়ালক সাহায্য আগবঢ়ায়। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 7 নৰ্থ ইষ্ট। আজিৰ বাতৰি ইমানতে সমাপ্ত হৈছে। নমস্কাৰ।